আপুনিও অনলাইন শ্বপিং নিশ্চয় কৰে। মনত ৰাখিব এটা গুৰুত্বপূৰ্ণ কথা, আপোনাৰ ঠিকনালৈ অহা প্ৰডাক্ট খুলি চোৱাৰ আগতে কৰক জৰুৰী কাম। যিহেতু অনলাইন শ্বপিং কৰি বহুলোকে ঠগ প্ৰবঞ্চনাৰ বলি হোৱা খবৰ শুনা যায়, কেতিয়াবা গ্ৰাহকে দামী মোবাইল অৰ্ডাৰৰ নামত ইটাৰ টুকুৰা লাভ কৰাও খবৰ ভাইৰেল হৈছিল। ডেলিভাৰী হোৱা সামগ্ৰী খুলি চোৱাৰ আগতে কৰক মোবাইল ৰেকৰ্ডিং। হাতত ৰাখিব পাৰিব ডেলিভাৰী হোৱা প্ৰডাক্টৰ প্ৰমাণ। আপোনাৰ ঠিকনালৈ অহা সামগ্ৰী খুলি চোৱাৰ আগতে মোবাইল ৰেকৰ্ডিং কৰিবলৈ নাপাহৰিব। এইগৰাকী নলবাৰীৰ মহিলাই প্ৰায়ে অনলাইন শ্বপিং কৰা এটা এপৰ পৰা এইবাৰ কি পালে চাওক। ৫৯০ টকা ব্যয় সাপেক্ষে অৰ্ডাৰ কৰা কাপোৰৰ বিপৰীতে মহিলাগৰাকীয়ে লাভ কৰে লেতেৰা ফটা চিটা কাপোৰ। মই মেছ'ত কুৰ্তি ছেট এটা অৰ্ডাৰ কৰিছিলোঁ, তাৰপিছত ২১ তাৰিখে আহি চাওঁতে এইটো আহিছে। হয়, মই এতিয়ালৈকে ৰিটাৰ্ণ প্ৰচেছত যাব পৰা নাই। মেছ' দাম ৫৯০ টকা আছিলে, মইতো আগৰ পৰাই অৰ্ডাৰ কৰি আহিছোঁ মিছ'ৰ পৰা। মই বহুত প্ৰডাক্ট ল'লোঁ কিন্তু তেওঁলোকে এনে হোৱা নাছিল। এইটো কুৰ্তি অৰ্ডাৰ আছিল, কুৰ্তি ছেট এটা অৰ্ডাৰ আছিলে, আহিলে এইটো আপোনাৰ পুৰণা, এইটোতো আমাৰ ভৰিও মোচা নহয়, এইটো কাপোৰেৰে একেবাৰে তলত কিজানি এই ফ্লৰ মোচা বস্তু কিজানি কিনে ভৰাই দিছে। সচেতন মহিলাগৰাকীয়ে এই বিষয়ত সোধা পোছাৰ বাবে মিছ'ৰ নলবাৰীস্থিত ডেলিভাৰী এজেঞ্চিত উপস্থিত হয়। আনহাতে মহিলাগৰাকীয়ে ঠগ প্ৰবঞ্চনাৰ সন্দৰ্ভত মিছ'ৰ পৰা সঁহাৰি নাপালে আইনৰ দ্বাৰস্থ হ'ব বুলিও মন্তব্য প্ৰকাশ কৰে। এইটোতো কি বুলি ক'ম এতিয়া, এইটো নিশ্চয় ইয়াতে হয় এই কামটো, কাৰণ কোম্পানীৰ পৰাতো ঠিকমতে অৰ্ডাৰ আহে। মই আগৰ পৰাই বস্তু লৈ আহিছোঁ, কোনো প্ৰব্লেম পোৱা নাই। এতিয়া আহ্বান জনাওঁ, এইটো ধৰিব লাগে, এইটো ইয়াতে হৈ আছে না গুৰত কোম্পানীতে হৈ আছে। মই সকলোকে জনাওঁ এইটো যে ইয়াৰ পৰা সাৱধান হ'ব লাগে সকলে, নহ'লে আজিকালিতো সকলোৱে কৰে। কালিও মই অৰ্ডাৰ কৰিছিলোঁ মিছ'ৰ পৰাই, কিন্তু সেইটো ডাইৰেক্ট পে'মেণ্ট হৈ গৈছে, ডাইৰেক্ট ডেলিভাৰ্ডো হৈ গৈছে ভিতৰত, কিন্তু এইটো আজিলৈকে ২১ তাৰিখৰ পৰা আজিলৈকে ডেলিভাৰ্ডো হোৱা নাই। তাৰ কাৰণে মই ৰিটাৰ্ণ প্ৰচেছত যাব পৰা নাই। এতিয়া মই অফিচলৈকে যাওঁ, চাওঁ কি কৰে তেওঁলোকে, নহ'লে। নলবাৰীৰ পৰা হীৰক ডেকাৰ ৰিপৰ্ট, টাইম ৮। Once in a lifetime musical extravaganza, the one and only A.R. Rahman Concert for Peace, 1st of February 2023 at ACA Stadium, Barsapara, Guwahati. Tickets now available on Book My Show and Paytm Insider.